এইটো এটা ধুনীয়া মিউজিকেল তই যাক বনাবলৈ তোমাক লাগিব বটলৰ মুখনি পুৰণি স্কেচ পেন টান চক এটা বেলুন আৰু ৰাবৰ বেণ্ড বটলৰ মুখনিৰ মাজত এটা ফুটা কৰা আৰু এটা ফুটা কৰা বটলৰ ছাইডত এডাল টান চকৰ ছাইডৰ ফুটাটোত ফিক্স কৰা এডাল 10 চেণ্টিমিটাৰ দৈৰ্ঘৰ স্কেচ পেন বটলৰ ঢাকোনৰ মাজত ফুটাটোত লগোৱা চাবা যাতে জইণ্টৰ পৰা কোনো বায়ু ওলাব নোৱাৰে এতিয়া এটা বেলুন কাটি বটলৰ ঢাকোনৰ ওপৰত টানকৈ লগোৱা যাতে ই এখন আৱৰণৰ নিচিনা কাম কৰে আৰু ৰাবৰ বেণ্ডৰ সহায়ত বেলুনটো বান্ধি দিয়া স্কেচ পেনডাল অকণমান ওপৰ উঠাই দিয়া যাতে ই বেলুনটো চুৱে এতিয়া স্ট্ৰডাল মুখত লৈ ফুৱাই দিয়া এটি ধুনীয়া শব্দ বাজি উঠিব স্কেচ পেনৰ গাত থকা ফুটাকেইটা এবাৰ বন্ধ আৰু এবাৰ খুলিলে বেলেগ বেলেগ শব্দ ওলাব